নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ এডভান্স আসাম ইউটিউব চেনেলত। বন্ধুসকল, আপোনালোকৰ বাবে লৈ আহিছোঁ সাতটা আচৰিত ধৰণৰ সাঁথৰ, যিকেইটা প্ৰায় 99% মানুহে নেজানে। গতিকে ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই থাকিব। এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। যোৱাবাৰৰ প্ৰশ্ন আছিল, সৌৰজগতৰ কোনটো গ্ৰহক গ্ৰহৰ শাৰীৰ পৰা উপনমিত কৰা হয়? ইয়াৰ উত্তৰটো হৈছে প্লুটো। প্ৰথম 10গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নাম আৰু ৰেণ্ডমলি বাছি লোৱা 5গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ হ'ল এনেধৰণৰ। 1 নম্বৰতে আছে লাচিত দাস, 2 নম্বৰতে আছে কাজিমুদ্দিন, 3 নম্বৰতে আছে বৰ্ণালী কলিতা, 4 নম্বৰতে আছে শংকৰ ৰয়, 5 নম্বৰতে আছে টেকনিকেল লক্ষণ শৰ্মা, 6 নম্বৰতে আছে ৰিমলি ডেকা, 7 নম্বৰতে আছে প্ৰাঞ্জল মৰাণ, 8 নম্বৰতে আছে বৰ্ণালী বৰা, 9 নম্বৰতে আছে DJ প্ৰডাকশ্যন জয়, 10 নম্বৰতে আছে জিন্তু গগৈ, 11 নম্বৰতে আছে মঞ্জিত তালুকদাৰ, 12 নম্বৰতে আছে মধু হাজৰিকা, 13 নম্বৰতে আছে যাদু কুমাৰ ডাও, 14 নম্বৰতে আছে সন্ধ্যা ৰঞ্জন ফুকন আৰু 15 নম্বৰতে আছে বাবুল আলী। শুদ্ধ উত্তৰ দিতাসকলক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ। আৰু যিসকল সদাশয় ব্যক্তিয়ে অংশগ্ৰহণ কৰিলে তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু আশা কৰোঁ আপোনালোকে পুনৰ অংশগ্ৰহণ কৰি জ্ঞান পিপাসু মনৰ পৰিচয় দিব। এতিয়া আহকচোন আজিৰ খণ্ডলৈ আগবাঢ়ো। এক নম্বৰ সাঁথৰটো হৈছে, ৰজাৰ কাপোৰ তিয়াব পাৰি কিন্তু শুকুৱাব নোৱাৰি, কি বাৰু? উত্তৰটো কমেণ্ট কৰি জনাবচোন। 2 নম্বৰ হাতৰটো হৈছে, ৰাতিয়ে ওলাই ৰাতিয়ে সোমাই, তাক দেখিলে বিঘিনি ঘটাই, কি বাৰু? আচৰিত বস্তু কিন্তু। 3 নম্বৰ হাতৰটো হৈছে, ৰজায়ে ভাত খাই কাঁহী তলে হাত যায়, কি বাৰু? অলপ ভাবি চাওঁচোন, সময়ৰ প্ৰয়োজন হ'লে ভিডিঅ'টো ৰখাই ল'ব। 4 নম্বৰ হাতৰটো হৈছে, ৰজায়ে ভাত খাই চাৰি পুতেকে থাকে চাই, কি বাৰু? আপোনাৰ সময় আৰম্ভ হৈছে। 5 নম্বৰ হাতৰটো হৈছে, ৰজা পুতেকে ভাত খাই পেটুৱা গণকে থাকে চাই, কি বাৰু? মই ভাবো আপোনালোকে ইয়াৰ উত্তৰটো নিশ্চয় জানে। 6 নম্বৰ হাতৰটো হৈছে, ৰঙা ৰঙা চৰায়ে কলা কলা হাগে, ধৰিবলৈ গলে আগে আগে ভাগে, কি বাৰু? 7 নম্বৰ তথা অন্তিম হাতৰটো হৈছে, কি বস্তু মানুহে খাবলৈ ইচ্ছা নকৰে তথাপিও খায়?
আপোনালোকৰ বাবে এইটো প্ৰশ্ন, ৰাম লক্ষণ হিতা কি বস্তুৰ ঠাৰিফালে তিতা? উত্তৰটো কমেণ্ট কৰি জনাব। প্ৰথম 10 গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নাম আৰু ৰেণ্ডমলি বাছি লোৱা 5 গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভাল লাগিলে নিশ্চয় লাইক কৰিব আৰু গ্ৰুপত শ্বেয়াৰ কৰিব, আৰু যদি আপুনি নতুন তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল ছবিটো টিপি দিব। ধন্যবাদ। জয় অসম।